পৰা আৰম্ভ হৈছে ছট পূজাৰ কাৰ্যসূচী। ৰাজ্যৰ লগতে সমগ্ৰ দেশতে ছট পূজাৰ কাৰ্যসূচী আৰম্ভ কৰা হৈছে। কৰোনাৰ বাবে অনুষ্ঠুপীয়াকৈ উদযাপন কৰিবলৈ সাজু হৈছে দেশবাসী। আনহাতে গুৱাহাটী কালীপুৰতো ছট পূজাৰ আয়োজন কৰা হৈছে। সমান্তৰালকৈ সোণাপুৰৰ দিগাৰু নৈ পাৰতো এনেদৰে পৰম্পৰাগতভাৱে পালন কৰা হৈছে ছট পূজাৰ প্ৰথমটো কাৰ্যসূচী। আমাৰ এইটো প্ৰত্যেকবাৰৰ দৰে আমাৰ ছট পূজা এইটো পালন কৰা হয়। প্ৰত্যেক বছৰে এই আমাৰ এই নৱেম্বৰ মাহতে পালন কৰা হয়। এইটো ছট পূজা আমাৰ ক'ব গ'লে চাৰিদিনীয়া কাৰ্যসূচী থাকে। দুদিন ঘৰত থাকে আৰু দুদিনীয়া কাৰ্যসূচী আমাৰ ঘাটত থাকে। ইভিনিং টাইম আৰু আমাৰ মৰ্ণিং টাইম হয়। এইটো মেইনলি আমাৰ সূৰ্য দেৱতাৰ পূজা কৰা হয়। পূজা হাঁ আমাৰ মানে পূজা কৰা মানুহ ক'ব গ'লে আমাৰ 90-80 থাকে। আৰু প্ৰায় আমাৰ দৰ্শক ক'ব গ'লে হয় প্ৰায় ৰাতিপুৱা ক'ব গ'লে 5,000-4,000 ওচৰ ওচৰ হয়। কোভিডৰ মানে আমি প্ৰট'কলখিনি মানিকিনি চলিছোঁ, যিখিনি আমাৰ মানে ডিষ্টেঞ্চ দিব লাগে। প্ৰত্যেকবাৰতে আমি ঘাটটো যিমানখিনি বনাব লাগে তাতছে আমি আৰু ডাঙৰ কৰিছোঁ অলপ। প্ৰশাসনৰ ব্যৱস্থাটো বহুত ভাল পাইছোঁ। তেখেতে আপোনালোকক আমাৰ লগত কোঅপাৰেট কৰিছে, যিখিনি আমি কৰিব লাগে আমিও তেখেতৰ লগত কোঅপাৰেট কৰিছোঁ। যিখিনি আমাক ছিষ্টেম শিকাই দিছিল, গাইডলাইনছ দিছে, আমি এইখিনি গাইডলাইনছখিনি গোটেই ফ'ল' কৰি আছোঁ। উল্লেখ্য যে সূৰ্যক প্ৰণাম কৰাৰ পিছতে ছট পূজাৰ সমাপ্তি ঘটিব। ইমেক্স বিউটি একাডেমি নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4,000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলেটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক অ্যান্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট অ্যান্ড প্রাইভেট কোম্পানিজ অ্যাট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own saloon or professional saloon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.